बङाइगाव अभयपुरी दक्षिण समष्टित कांग्रेस प्रार्थी बृहत समदल मोदी सरकार ओ नाइ नालागे बीजेपी सरकार मनोनयन दाखिलर बाबे ए बृहत समदल आज दक्षिण समष्टिर मनोनयन दाखिल करार अंतिम दिन কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰদীপ সৰকাৰে হেজাৰ হেজাৰ সমৰ্থকক লগত লৈ উত্তৰ শালমৰা মহকুমাধিপতি কাৰ্যালয়ত দাখিল কৰে মনোনয়ন পত্ৰ লগতে অভয়াপুৰী দক্ষিণ সমষ্টিত এইবাৰ 100% কংগ্ৰেছ জয়ী হ'ব বুলি দাবী জনায় অসম গণ পৰিষদ আৰু ভাৰতীয় জনতা পাৰ্টিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থীয়ে এইটো সমষ্টিত কোনো ধৰণৰ প্ৰভাৱ পেলাব নোৱাৰে বুলিও মন্তব্য কৰে কংগ্ৰেছৰ প্ৰাৰ্থী প্ৰদীপ সৰকাৰে ভাল অনুভৱ লাগিছে আজি অভয়পুর দক্ষিণ বিধানসভা সমষ্টির সর্বসাধারণ রাইজ দলীয় কর্মী আমার মহাজোটের যেসকল সহযোগী দল আছে ইউএডিএফ বিপিএফ সিপিএম সকল দলের নেতৃত্বস্থানীয় ব্যক্তি আর সাধারণ কর্মকর্তা আজ স্বতঃস্ফূর্তভাবে উলাই আছে আর আমি খুবই আনন্দিত আপনি কিনা প্রভাব পেলাব নাকি একো প্রভাব পেলাব নয় কারণ অভয়পুর দক্ষিণ সমষ্টির সর্বসাধারণ রাইজ কংগ্রেসমুখী হয়েছে আজির তারিখ কারণ এই যা পাঁচ বছর যু জ্বলা কালা বিজেপি আর এজেপি সরকারের জ্বলা কালা খাই অসহ্য হয়ে গেছে আর ভাল দিনের কথা একটা ভাবি আছে কারণ বিজেপি সরকার যে পরিবর্তনের কথা কৈছিল পরিবর্তন এক হওয়া নাই পরিবর্তন কি বস্তু কংগ্রেসে দেখা হবে আপনি কি শতাংশ জয়ী হব বলে ভাবে মানে 100% বহুত কাম আছে মোৰ উদ্দেশ্য থাকে ডেভেলপমেণ্ট কাৰণ মই আগতে কৈছো যে আমাৰ অভয়পুৰী দক্ষিণ সমষ্টিৰ যোনটো ডেভেলপমেণ্ট আছিল উন্নয়নমূলক সেইটো আমাৰ কংগ্ৰেছ দিনতো হৈছিল হ্যাঁ তাৰ বিগত দিনত যিসকল অন্যান্য দলৰ বিধায়ক হৈছিল তেওঁলোক তেনেকুৱা উন্নয়ন কৰিব পৰা নাই কাৰণ অভয়পুৰী দক্ষিণ সমষ্টিৰ সৰ্বসাধাৰণ ৰাইজ সদায় ডেভেলপমেণ্ট বিচাৰে মোৰ মূল ইচ্ছা ডেভেলপমেণ্ট বঙাইগাঁৱৰ প্ৰাতুল দেৱ ৰিপৰ্ট নিউজ নেক্সট সগৌরবে যা 17 বছর ধরে সোনাপুর অঞ্চলত রাইজর সেবার মানসে হোটেল ব্যবসায় আরম্ভ করা অন্যতম এজন অসমিয়া ব্যবসায়ীর কষ্টর ফসল ডিলাইট ধাবা সদায় থলুয়া খাদ্যর উপর গুরুত্ব দিয়া এইখন ধাবাত থালি একেবারে কম মূল্যত উপলব্ধ সুস্বাদু খাদ্য সম্পূর্ণ ঘরুয়া রুচি সমৃদ্ধ এসাজ খোৱাৰ আপুনি ইচ্ছা কৰিছে নেকি তেন্তে আহক সোনাপুৰৰ ডিলাইট ধাবালৈ যত পাব সকলো ধৰণৰ উৎকৃষ্টমানৰ খাদ্য সম্ভাৰ যোগাযোগ কৰক 9954277793 অথবা 9859139171